বন্ধু সকল আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো মিডিল আসামৰ আজিৰ এই নতুন ভিডিঅটো লৈ। তো বন্ধু সকল আজিৰ এইটো ভিডিঅত মই আপোনালোকৰ হৈতে গেছ বুকিং কৰা নতুন এটা প্ৰসেছ লৈ ডিসকাশন কৰিম। যিটো সুবিধা আগতে নাছিল এতিয়া এই নতুন সুবিধাটো আহিছে, ইয়াতে আপোনালোকে চাব পাৰিব। চাওক, ৰন্ধন গেছৰ চিলিণ্ডাৰ বুকিং কৰাৰ আটাইতকৈ সহজ পদ্ধতি আপুনি জানি লওক। ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে ইন্ধন চিলিণ্ডাৰ বুকিং কৰিবলৈ মুকলি কৰিছে এটা হোৱাটছআপ নম্বৰ। তো মানে ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় বুজিব পাৰিছে, মানে ইন্ধন গেছ চিলিণ্ডাৰ আপোনালোকে হোৱাটছআপৰ জৰিয়তে বুকিং কৰিব পাৰিব আপোনালোকৰ ঘৰতে বহি। তো এই হোৱাটছআপ নম্বৰটো কি, কেনেকৈ এই নম্বৰটো পাব, তো চাওক তলত দিয়া আছে। বেয়া খবৰৰ মাজতে আহিছে এটা ভাল খবৰ। এতিয়াৰে ঘৰতে বহি হোৱাটছআপৰ জৰিয়তে আপুনি বুকিং কৰিব পাৰিব ৰন্ধন গেছৰ চিলিণ্ডাৰ। শেহতীয়াকৈ এই সুবিধা লাভ কৰিছে দেশৰ সবাতোকৈ বৃহৎ অইল কোম্পানী ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে। এতিয়াৰ পৰা সকলো গ্ৰাহকে ৰন্ধন গেছ বুকিং কৰিব পাৰিব হোৱাটছআপৰ জৰিয়তে। তো বন্ধুসকল, ইয়াতে আকৌ উল্লেখ কৰা হৈছে, মানে আপুনি এতিয়াৰ পৰা হোৱাটছআপৰ জৰিয়তে এটা হোৱাটছআপ নম্বৰৰ জৰিয়তে আপুনি আপোনাৰ গেছৰ চিলিণ্ডাৰটো বুকিং কৰিব পাৰিব। তো সেই হোৱাটছআপ নম্বৰটো কি মই আপোনালোকক কৈ আছোঁ, আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা শেষলৈ চাই থাকিব। তো হোৱাটছআপ নম্বৰটো হৈছে, তাত দিয়া আছে, চাওক ইয়াত লিখা আছে 7588888824। এই নম্বৰৰ যোগেদি আপুনি পাৰিব মানে গেছৰ চিলিণ্ডাৰটো বুকিং কৰিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানখিনিও আছিল, আপোনালোকে নিশ্চয় বুজিব পাৰিছে। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই সুবিধাটো পায়। আৰু ফ্ৰেণ্ডছ, যদি মোৰ চেনেলত আপুনি প্ৰথমবাৰৰ বাবে ভ্ৰমণ কৰিছে আৰু এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।